দবকা ৰাজহ চক্ৰৰ সমূহ শ্ৰদ্ধাৰ ৰাইজক মোৰ এটা বিশেষ অনুৰোধ। মোৰ লগত দবকা আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া আছে। আমাৰ দুইজনৰ ফালৰ পৰা, জিলা প্ৰশাসনৰ ফালৰ পৰা এটা বিশেষ অনুৰোধ, আইন ভংগ নকৰিব, আইন মানি চলক, নিজে বাচক, নিজৰ পৰিয়ালটোকো বচাওক, নিজৰ গাঁওখনকো বচাওক, ওচৰ চুবুৰীয়াকো বচাওক, নিজেও বাচক। ৰাস্তা ঘাটে ওলাই নাহিব, আইন অমান্য নকৰিব। আৰু ষ্ট্ৰিক্টলি কৈছোঁ, ভালকৈ কৈছোঁ, আইন অমান্যকাৰীয়ে উপযুক্ত দণ্ড পাব। আইন অমান্যকাৰীক গ্ৰেপ্তাৰ কৰা বা উপযুক্ত দণ্ড দিওঁতে আমাৰ কোনো ধৰণৰ দ্বিধা নাই, দ্বিধা নাথাকিব। আপোনালোকক বিশেষভাৱে অনুৰোধ কৰিছোঁ, আইন অমান্য নকৰিব, নিজেও নুভুগিব আৰু দহজনক ভোগাই নিদিব। নিজৰ পৰিয়ালটোক বচাওক, আপুনি নিজেও বাচক। ভিৰত গৈ ইনফেক্টেড হৈ নাহিব আৰু ইনফেক্টেড হৈ ঘূৰি আহি আপোনাৰ ঘৰত আপোনাৰ দেউতাক, আপোনাৰ মাক, আপোনাৰ সৰু বাচ্চাটোক ভাইৰাছটো দি নিদিব। আপুনি গম নাপাব যে আপোনাৰ গাত ভাইৰাছটো আহিছে। আপুনি য'ত গৈছিলে সেই ভিৰৰ কাৰ গাত ভাইৰাছটো আছে আপুনি গম নাপায়। পৰিস্থিতি খুব ভীষণ হ'ব পাৰে যেতিয়া এই কামটো হৈ যাব। একেটা পৰিয়ালৰ দহজন মানুহ ইনফেক্টেড হৈ যাব, বিছজন মানুহ ইনফেক্টেড হৈ যাব, কোনেও কাকো চোৱা চিতা কৰিব নোৱাৰিব, এনেকুৱা পৰিস্থিতি আহি যাব পাৰে। এই কথাখিনি আপোনালোকে বুজি পাওক। ৰাস্তা ঘাটে ওলাই নাহিব, ফিল্ডত খেলিবলৈ নাযাব, গোট নাখাব, দোকানত বহি আড্ডা মৰাৰ চেষ্টা নকৰিব, জুৱা খেলা, তাচ খেলা, কেৰম খেলা, ইটো ইটো কৰা সিটো কৰা, মানুহ জমা হৈ যিবোৰ কাম কৰে, এই কামবোৰ আপোনালোকে অনুগ্ৰহ কৰিব। মই ডেকাচামক কৈছোঁ, ডেকাচামৰ বহুত দায়িত্ব আছে। যিসকলে কেৰালাৰ পৰা আহিছে তেওঁলোকে যেন সম্পূৰ্ণ আইচলেশ্যনত থাকে, যিসকলে বহিৰাজ্যৰ পৰা আহিছে তেওঁলোকে যেন নিজকে বেলেগ কৰি ৰাখে। তেওঁতো নাজানে তেওঁ কাৰ লগত ট্ৰেইনত বহি আহিছে, কাৰ লগত বাছত বহি আহিছে, কাৰ লগত তেওঁ ফ্লাইটত বহি আহিছে, সেই মানুহজনৰ বা কি অৱস্থা আছিল। তেওঁ যদি ভাইৰাছটো লৈ আহিছে তেওঁ গম নাপায় তেওঁৰ গাত আছে, তেজটো ডেকা হয়, সেইকাৰণে তেওঁ এতিয়ালৈকে ভাইৰাছটোৱে কাবু কৰিব পৰা নাই। কিন্তু সেই ছেইম ভাইৰাছটো তেওঁ নিজৰ দেউতাকক, নিজৰ মাকক হয়তো ঘৰত দি দিব পাৰে। গতিকে আপোনালোকে এই কথাখিনি মনত ৰাখিব। সদু শেষত পুনৰবাৰ অনুৰোধ জনাইছোঁ যে আপোনালোকে আইন মানি চলক, প্ৰশাসনৰ লগত সহযোগ কৰক, নিজেও বাচক, সমাজখনো বচাওক। ধন্যবাদ।